মই এগৰাকী বিধৱাই কৈছোঁ। বুকুতে সামৰি থৈ দিওঁ মনৰ গোপন কথাবোৰ। নিশা হ'লে বিচনাত খেপিয়াই ফুৰোঁ মানুহজনৰ স্মৃতিবোৰ। তেওঁ যেতিয়ালৈকে জীয়াই আছিল সেউতাত বেলিটো জ্বলি আছিল। তেওঁ যেতিয়ালৈকে জীয়াই আছিল ওঠৰ ফাকত ডালিম গুটিয়া দাঁতবোৰে হাঁহিছিল। তেওঁ জীয়াই থাকোঁতে চন্দুকত ৰঙীল কাপোৰবোৰে নৃত্য কৰিছিল। তেওঁ জীয়াই থাকোঁতে আইনাখনে সুখতে বাৰে বাৰে নাচিছিল। তেওঁ জীয়াই থাকোঁতে মোৰ দুখবোৰে বিদায় মাগিছিল আৰু বুকুখনত ফাগুনৰ পচুৱাজাকে আমনি কৰিছিল। এতিয়া তেওঁ নাই। তেওঁ মৰমতে দিয়া নামটো সলাই সকলোৱে দিলে এটাই নাম, বিধৱা। সকলোৱে চিনাকি কৰি দিলে তোৰ এইযোৰে পোছাক বগা। এতিয়া সেন্দুৰৰ টেমাটো ডাষ্টবিনতে পৰি থাকিল। ৰঙীল কাপোৰ কেইযোৰত হাও ধৰিল। মানুহে কথা ক'বলৈ চল পালে। আন পুৰুষৰ লগত কথা পাতিলেই সমাজে মোক বেইছা বুলি হাঁহিলে। পুৱাতে চেনেল পেহীহঁতে মই কি কৰোঁ ক'ত যাওঁ তাৰে ঘৰে ঘৰে মেল পাতে। মতাটোৰ মোৱাটো খালোঁ বুলি বহুতে মোক ঠাট্টা কৰে। সেইবোৰ মই সহ্য কৰিও আছোঁ। আজি জীয়াই নিজৰ সন্তানটোক মানুহ কৰিম, তাক সদায় বুকুতে লওঁ শুৱাই। বিধৱাৰ দুখবোৰ মুৰ্গীয়ে জাবৰ খুচুৱা দি সমাজে খুচৰি চায়। ডেকাবোৰেও মোক দেখি মিঠা সুহুৰি মাৰে সদায়। মই বিধৱা হ'লেও আজলি হৈ নাথাকোঁ সদায়। যুঁজিবলৈ বুকুত সাহসত বান্ধিছোঁ দুনাই। মই বিধৱা হ'লেও পৰাধীনতাত নাথাকোঁ সদায়। নিজৰ মতে কাম কৰিম। সমাজে এসাঁজ ভাত এনেই নোখোৱাই মোক।